মিত্রজনে মুখ প্রশ্ন করে মোর প্রেয়সীর নাম মালবিকানে লিপিকানে মল্লিকা। প্ৰতিজন অসমীয়াৰ বুকুৰ নিভাঁজ কোণত খোদিত হৈ থকা এটি নাম ভূপেন দা। লুইতৰ পৰা টেমছৰ পাৰলৈ বৈ যোৱা এখন যেন নদীৰ নাম ভূপেন দা। মায়াবী সুৰ যাদুকৰী কণ্ঠৰে দশক দশক ধৰি মন্ত্ৰমুগ্ধ কৰি ৰখা ভূপেন দাৰ গানতেই যে আছে প্ৰেম, বিৰহ, বিপ্লৱ সকলো। ভূপেন দাৰ গীততে আস্থাহীনতাৰ বিপৰীতে সহস্ৰজনে বিচাৰি পাইছিল গভীৰ আস্থাৰ বাৰ্তা। খেয়ালী আৰু যাযাবৰী জীৱনৰ গৰাকী ভূপেন দাৰ যি উপজা দিন, কেতিয়াও উভতি নহাৰ বাটেৰে গুচি যোৱা ভূপেন দাক স্মৰণ কৰি ৰিচ টাইমৰ এই বিশেষ আয়োজন। বছৰ বছৰ ধৰি নানা জাতি উপজাতিৰ সংমিশ্ৰণত গঢ়ি উঠিছে বৃহত্তৰ অসমীয়া জাতি। আটাইকে একতাৰ দোলেৰে বান্ধিছিল চাউলুং চুকাফাই। শ্ৰীমন্ত শংকৰদেৱে জাতি বৰ্ণৰ বিভেদেই ভাঙি দিছিল। আজান পীৰে গাইছিল সমন্বয়ৰ মন্ত্ৰ। স্বকীয় ৰূপ লৈ বহাগ ন আহিকলৈ ব্ৰহ্মপুত্ৰৰ দুই পাৰলৈ নহয় জানো এই ব্ৰহ্মপুত্ৰৰ মহান ঐতিহ্যের বাকী। মহাবাহু ব্রহ্মপুত্র মহামিলনৰ তীৰ্থ, কত যুগ ধৰি আহিছে প্ৰকাশী সমন্বয়ৰ অৰ্থ। মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ, কত যুগ ধৰি আহিছে প্ৰকাশী সমন্বয়ৰ অৰ্থ। মহাবাহু ব্ৰহ্মপুত্ৰ। সুৰবোৰ কথাবোৰ গজি উঠে মাটিৰ পৰা, শাকৰ দৰে, হাইলাখ কলপাতৰ দৰে, আগলধি কলপাতৰ দৰে। মৰাৰ চকুপানী আৰু দেউতাৰ কপালৰ ঘাম কোন দেশৰ মাটিত হৈ পৰে। ৰিমঝিম বৰষুণে দেখোন বজাই গীত, গিৰ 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 ডাঙৰে মাত বজাই গীত। এই অসম দেশত এই মাইহাল বাতি সোৱাদ পানী যাচে কোনে গোট। তাৰ পদূলিৰ কেতে কিনো মনে মনাই গোট। এই অসম দেশত অসম দেশত সংযোগ বিষয়ত গৱেষণা কৰিবলৈ যাওঁতে অধ্যয়ন কালত তেওঁ বহু বিশিষ্ট মনীষীৰ সান্নিধ্যলৈ আহিছিল। ভূপেন হাজৰিকাই জেফাৰচন স্কুল অৱ ছ'চিয়েল ছায়েন্সত নিশাৰ ভাগত গ্ৰহণ কৰা অতিৰিক্ত শ্ৰেণী, হাৱাৰ্ড ফাষ্টে জীৱন আৰু নাটকৰ পাঠ দিছিল। পল ৰবচনে সমাজ পৰিৱৰ্তন আৰু সংগীতৰ বিষয়ে ভাষণ দিছিল। জেৰম কাৰ্নি লিখা আৰু পল ৰবচনে উদাত্ত কণ্ঠেৰে গোৱা অল্ড মেন ৰিভাৰ গীতটি শুনি ভূপেন হাজৰিকা বাৰুকৈ প্ৰভাৱান্বিত হৈছিল। সেই গীতটিৰ সুৰতেই ভূপেন হাজৰিকাই লুইতক উদ্দেশ্যি ক্ষোভেৰে গাইছিল। বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিশব্দে নীৰৱে বুঢ়ালৈ তুমি বুঢ়ালৈ বোৱা
কিয় বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনি নিশব্দে নীৰৱে বুঢ়ালৈ তুমি বুঢ়ালৈ পোৱা কিয় নৈতিকতাৰ স্খলন দেখিও মানৱতাৰ পতন দেখিও নিৰ্লজ্জ অলস ভাৱে পোৱা কিয় জ্ঞানবিহীন নিৰক্ষৰ খাদ্যবিহীন নাগৰিকৰ নেতৃবিহীনতাত ইমান কিয় সহস্ৰ বাৰিষাৰ উন্মাদনা অভিজ্ঞতাৰে পংগু মানৱ সবল সংগ্ৰামী আৰু অগ্ৰগামী কৰি নোতোলা কিয় ভূপেন হাজৰিকাই নিউয়ৰ্কৰ পৰা চাউদাম্পটনলৈ যাত্ৰা কৰিছিল সাগৰেৰে কুইন এলিজাবেথ নামৰ জাহাজখনত বহি তেওঁ লিখিছিল সাগৰ সংগমত কটনা সাঁতুৰিলো তথাপিতো হোৱা নাই ক্লান্ত তথাপি মনৰ মোৰ প্ৰশান্ত সাগৰৰ উৰ্মিমালা অশান্ত গীতটিৰ প্ৰথম অংশ লিখিছিল আটলান্টিক মহাসাগৰৰ বুকুত প্ৰশান্ত মহাসাগৰৰ লগত মনৰ কথা এৰি দি বাকী অংশ লিখিছিল অসমলৈ অহাৰ পাছত সাগৰ সংগম কটনা সাঁতুৰিলো তথাপিতো হোৱা নাই ক্লান্ত সাগৰ সংগম সাগৰ সংগম সাগৰ সংগম কটনা সাঁতুৰিলো তথাপিতো হোৱা নাই ক্লান্ত তথাপি মনৰ মোৰ প্ৰশান্ত সাগৰৰ উৰ্মিমালাই অশান্ত মনৰ প্ৰশান্ত সাগৰৰ বক্ষত জোৱাৰৰ নাই আদি অন্ত অজস্ৰ মই তিজা যাব মই তিজা যাব মই তিজা যাব মই তিজা যাব ধৰাৰ দিঙেদি পাঙে লৰমি বিচাৰি নিজাব মই তিজা যাব মই তিজা যাব মই লুইতৰ পৰা মিছিছিপি হৈ ভলগাৰ ৰূপ চালো অটোৱাৰ পৰা অষ্ট্ৰিয়া হৈ পেৰিছ সাৱটি ললো মই ল'ৰাৰ পৰা পুৰণি ৰহন চিকাগোলৈ কঢ়িয়ালো ভালিবৰ্ষেৰ দুচম্বেৰ মিনাৰত শুনা পালো মাৰ্ক টুৱেইনৰ সমাধিত বহি গৰ্গীৰ কথা কলো বাৰে বাৰে দেখো বাটৰ মানুহ আপোন হৈছে তেজৰ সমুদ্ৰত আছে প্ৰেমৰ গীত উপমাৰ নকৰো অপচয় প্ৰেম নিৰ্জনতাৰেই প্ৰতীক মৌনতাৰ সূতাৰে মৰমী নিশা নীলা চাদৰ গোঠে শাওনৰ বৰষুণৰ দৰে প্ৰেমে তেতিয়া
বৰশিবলৈ। তিমুৰ তামুৰ নিশাতি যে মৌনতাৰ সুতাৰে বোৱা এখনি নীলা চাদৰ, এখনি নীলা চাদৰ। তাৰে এটি মিঠা ভজন নিশ্বাসৰে আৰু জীয়া জীয়া আদৰ, এখনি নীলা চাদৰ। বৰ্ষামুখৰ সেই পৰিৱেশ আৰু ছাত্ৰ ছাত্ৰীসকলৰ দুচকুৰ ভাষাৰ সৈতে ৰজিতা খুৱাই মধুৰ ব্যঞ্জনাৰে লিখিছিল স্নেহে আমাৰ শত শ্ৰাৱণৰ ধাৰাসাৰ বৃষ্টিৰ প্লাৱননে যৌৱন বাসনাৰে ঋতু কুকুল পূৰ্ণ কৰে উন্মত্ত বাণী। স্নেহে আমাৰ শত শ্ৰাৱণৰ ধাৰাসাৰ বৃষ্টিৰ প্লাৱননে নিৰ্জন স্তব্ধ তিমিৰৰ পাৰ ভাঙি উচ্ছল জীৱনৰ জোৱাৰণে অপৰূপ বাৰিষাৰ তৰংগ ৰাখিয়ে নাচি নৱ সৃষ্টিৰ গানে যৌৱন বাসনাৰে ঋতু কুকুল পূৰ্ণ কৰে উন্মত্ত। মুখী রাজঘোড়া খটখট খটখট কে দৌড়া, মুখী রাজঘোড়া খট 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 কে দৌড়া, মোর কপাল ফোটা পাখি দুখন কটা, মোর কপাল ফুটা পাখি দুখন কটা। উড়ি ফুরিব নাই মন, কারণ ধরাতে জনগণ। মই এন্ধাৰৰ ৰজা, এন্ধাৰ লাগে মোৰ মজা। যা যা ৰজা খাবি গজা পাবি মজা। মই যদি কৰি দিওঁ নষ্ট, ভাল মন ভাল কাম দেখি পাওঁ কষ্ট। সুন্দৰ কোৰ আৰু ৰূপৰ কৰি মিলন নহয় মোৰ পচন্দ। তুয়ো তাকে কাটি কটি কৰি দিম লণ্ড ভণ্ড। খবৰ খবৰ খবৰদাৰ, কলা কলা বজাৰতো এন্ধাৰ দিওঁ নবনত, এন্ধাৰ যোগান ধৰি যাওঁ, তাৰ বাবে কিছু কমিশ্যন পাওঁ। দে যুদ্ধ, খবৰদাৰ খবৰদাৰ, হুঁচিয়াৰ হুঁচিয়াৰ।
মই যেতিয়া এই জীৱনৰ মায়া এৰি গুচি যাম। ভূপেনদা যদিও আমাৰ মাজত আজি কায়িকভাৱে নাই, তথাপিও প্ৰতি মুহূৰ্তত অসমীয়া জাতিৰ সৈতে তেওঁ আছে ছাৰ দৰে। চিৰসেউজ গীতবোৰৰ মাজতে লুকাই আছে ভূপেনদাৰ সকলো সত্তা। লুইত যেতিয়ালৈকে বব, তেতিয়ালৈকে প্ৰত্যেকৰে অন্তৰতে সজীৱ হৈ থাকিব ভূপেনদা। মই যেতিয়া এই জীৱনৰ মায়া এৰি গুচি যাম।